সকল আপোনাকক প্রথমতে এডুকেশন ফর স্টাডি চ্যানেলটলে স্বাগতম জানাইছো। অসম অঙ্গনাবাড়ীত উলাইছে সরকারি চাকরি, কেবল মহিলাসকলে আপনাকে এপ্লাই কৰিব পাৰিব। এতিয়াই ভিডিওটো চাওক আৰু সোনকালে এপ্লাই কৰক। আৰু আপোনাকে যদি প্রথমবারের বাবে মোৰ চ্যানেলটো ভিজিট কৰিছে তেনেহলে সাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, লাইক কৰিব। আৰু কিবা যদি সুধিবলগীয়া আছে বা জানিবলগীয়া আছে তেনেহলে মোক কমেন্টত জনাব, তেনেহলে মই নিশ্চয় আনন্দিত হম। আপনাকে শেষলৈকে গোটেই ভিডিওটো চাওক, সম্পূৰ্ণ মই জনাই দিম। আহক আমি এটা ভিডিওটো আগবাহোঁ। আপোনালোকৰ অসম চৰকাৰ সমাজ কল্যাণ বিভাগৰ অধীনত কঠিয়াতলী শিশু উন্নয়ন প্ৰকল্পত খালী হৈ থকা অংগনবাড়ী সহায়িকা আপোনালোকৰ বহুতো পদ ওলাইছে। আপোনালোকক মই জনাই দিম ক'ত ক'ত কেনেধৰণৰ পদ ওলাইছে। আৰু আপোনালোকে যেতিয়া এপ্লাই কৰিব তেতিয়া আপোনালোকে লগত দুখন ফটো, পাছপোৰ্ট আকাৰৰ দুখন ৰঙীন ফটো গাঁঠি দি দিব লাগিব। আৰু আপোনালোকৰ গাঁও পঞ্চায়তৰ নাম, কেন্দ্ৰৰ নাম, পদৰ নাম, সংৰক্ষিত এলেকা আপোনালোকক ইয়াত দি দিছে। বৰপথাৰ গাঁও পঞ্চায়ত 468 নং, লেংগেৰী নিষ্কৰ্মী অনুসূচিত জাতি, 2 নং চাংখোলা গাঁও পঞ্চায়ত, 420 নং দুমাইহাগি এছ টি কৰ্মী, 3 নং সূতাৰ গাঁও পঞ্চায়ত, 19 নং গোঁসাইগাঁও সহায়িকা, 4 নম্বৰ ডবকা সূতাৰ গাঁও পঞ্চায়ত, 94 নং গাঁওৰক্ষী বাহিনী সহায়িকা, 5 নম্বৰ যমুনামুখ গাঁও পঞ্চায়ত, 116 নং যামিনী দেৱী এম ভি সহায়িকা অনুসূচিত জাতি, চাংমাজি গাঁও পঞ্চায়ত 6 নম্বৰ, 267 নং চাংমাজি ই এন পাৰা আপোনালোকৰ সহায়িকা, 7 নম্বৰ কামৰূপ গাঁও পঞ্চায়ত 326 নং পুৰণা বজাৰ সহায়িকা, 8 নম্বৰ ভেলেওগুৰি গাঁও পঞ্চায়ত 67 নং ভেলেওগুৰি পথাৰ এল পি সহায়িকা, 9 নম্বৰ নামবৰ লালং গাঁও 50 নং বকুলুং সহায়িকা, 10 নম্বৰ কন্দলি গাঁও পঞ্চায়ত 467 নং বৰুৱা গাঁও নিবুকালী সহায়িকা আৰু অনুসূচিত জাতি। আপোনালোকৰ ইয়াত যোগ্যতাৰ চৰ্তাৱলী দি দিছে, আপোনালোকক মই ভিডিঅ'টোতে সম্পূৰ্ণ জনাই দিম। এইখিনি এই 10টাত আপোনাৰ 10 জেগাত আপোনালোকৰ পোষ্ট ওলাইছে, এপ্লাই কৰিব পাৰিব। আপোনালোকে বিভিন্ন ধৰণৰ পোষ্ট আপোনালোকৰ সহায়িকা আৰু মানে অনুসূচিত জাতি আপোনাৰ বহুত বহুত ধৰণৰ পোষ্ট ওলাইছে। আৰু আপোনালোকক আবেদন কৰা মহিলা প্ৰাৰ্থীসকলে সেই কেন্দ্ৰৰ জৰিপে এলেকাৰ স্থায়ী বাসিন্দা হ'ব লাগিব সেই কেন্দ্ৰৰ তালিকাৰ ভিতৰত। মানে আপোনালোকে সেই য'ত আবেদন কৰিছে আপোনালোকে সেই এলেকাৰ ভিতৰত আপোনালোকে স্থায়ী বাসিন্দা হ'ব লাগিব। ইয়াত যোনখিনি নাম দি দিছে, আবেদনকাৰীৰ বয়স 2019 চনৰ জানুৱাৰীত 18 বছৰৰ পৰা 44 বছৰৰ ভিতৰত হ'ব লাগিব, তাতকৈ বেছি হ'লেও নহ'ব আৰু কম হ'লেও নহ'ব। আৰু আপোনালোকক মই জনাই দিম, অংগনাবাড়ী কেন্দ্ৰৰ কৰ্মী পদৰ বাবে আবেদনকাৰী শিক্ষাগত অৰ্হতা উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব, লগতে নম্বৰৰ তালিকা আপোনালোকৰ মানে মাৰ্কশ্বীটখন দিব লাগিব। সেই এলেকাত উক্ত যোগ্যতাসমূহৰ প্ৰাৰ্থী নাথাকিলে অসম চৰকাৰৰ দ্বাৰা অনুমোদিত বোৰ্ডৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষা, অসম হাই মাদ্ৰাছা উত্তীৰ্ণ প্ৰাৰ্থীৰ আবেদন কাৰ্য কৰা হ'ব। মানে আপোনালোকৰ সেইখিনি জেগাত মানে আপোনালোকক মই জনাই দিম। আবেদনকাৰী স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ গাঁওবুঢ়া, বোৱাৰ্ড মেম্বাৰ, গাঁও পঞ্চায়তৰ সভাপতিৰ দ্বাৰা স্বাক্ষৰিত হ'ব লাগিব। আপোনালোকক কি কি লাগিব কাগজ পাতি, সেই সকলো স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ আপোনালোকক লগত নিব লাগিব। আৰু 40% বেছি লোক থকা গাঁও অনুসূচিত জাতি, জনজাতি, চাহ জনজাতি আদি লোকসকলে আপোনালোকে এপ্লাই কৰিব পাৰিব। বাছনীয়া প্ৰাৰ্থীসকলৰ কাম কৰা বয়স 60 বছৰ হ'লে চৰকাৰী কাৰ্যকাল শেষ হৈ যাব। আবেদন প্ৰপত্ৰ পোৱা 11 বজাৰ পৰা 3 বজাৰ ভিতৰৰ কাৰ্যকালতে আপোনালোকক সংগ্ৰহ কৰিব দিছে। আপোনালোকে 3 বজাৰ ভিতৰত আপোনালোকে সংগ্ৰহ কৰিব লাগিব, 11 বজাৰ পৰা। আৰু গুৰুত্ব ৰোগৰ আক্ৰান্ত তথা অপৰাধজনিত কোনো কৰ্মত যদি আপোনালোকে জড়িত, প্ৰাৰ্থী আবেদন নাকচ কৰা হ'ব। অংগনবাড়ী কৰ্মীসকলৰ মাহে 3000 টকাকৈ দিয়া হ'ব। আৰু আপোনালোকক সহায়িকাসকলক 1500 টকাকৈ পৰিতোষিক দিয়া হ'ব, মানে আপোনালোকক 1500 টকাকৈ দিয়া হ'ব। আৰু এয়া শিশু উন্নয়ন প্ৰকল্প বিষয়া কঠিয়াতলীৰ পৰা আহিছে, নগাঁও কঠিয়াতলীৰ পৰা। আপোনালোকক মই ভিডিঅ'টোৰে সম্পূৰ্ণ জনাই দিলোঁ। আপোনালোকে যদি আৰু কিবা জানিব আছে তেনেহ'লে মোক কমেণ্টত সুধিব, মই নিশ্চয় সুখী হ'ম, আনন্দিত হ'ম। ধন্যবাদ, ভিডিঅ'টো আজিলৈ ইমানেই।